কাইলৈ ৰাজ্যৰ নখনকৈ জিলাত বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান নেৰা নেপেৰা বৰষুণ আৰু ধুমুহাৰ বাবে এই নখনকৈ জিলা জাৰি কৰা হৈছে ৰেড এলাৰ্ট নগাঁও হুজাই পশ্চিম কাৰ্বি আংলং গোলাঘাট ডিমা হাছাও কাছাৰ আৰু হাইলাকান্দি জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব 29 মে'ৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে এক্স হেণ্ডেল যোগে জনাইছে এই কথা আমি পুনৰবাৰ জনাব বিচাৰিছো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তৰ যে কাইলৈ ৰাজ্যৰ নখনকৈ জিলাত বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান আৰু যি নেৰা নেপেৰা বৰষুণ আৰু ধুমুহা তাৰ বাবে নখনকৈ জিলাত ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে নগাঁও হুজাই এই নখন জিলা আমি কৈছো নামসমূহ নগাঁও হুজাই পশ্চিম কাৰ্বি আংলং গোলাঘাট ডিমা হাছাও কাছাৰ হাইলাকান্দি এই নখনকৈ জিলাত সকলো শিক্ষানুষ্ঠান বন্ধ থাকিব 29 মে' অৰ্থাৎ কাইলৈ দিনটোত ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেল যোগে জনাইছে এই কথা ৰেমলৰ প্ৰভাৱ বেয়া বতৰৰ বাবে গুৱাহাটীৰ বৰঝা বিমানবন্দৰৰ পৰা 10খনকৈ বিমানৰ যাত্ৰা বাতিল কৰা হৈছে আইজল গুৱাহাটী আৰু গুৱাহাটী আইজলৰ মাজত চলাচল কৰা ইণ্ডিগো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে একেদৰে গুৱাহাটী শিলচৰ আৰু শিলচৰ গুৱাহাটীৰ মাজৰ ইণ্ডিগো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে গুৱাহাটী কলকাতা আৰু কলকাতা গুৱাহাটীৰ মাজৰ এলায়েন্স এয়াৰ বিমানৰো যাত্ৰা বাতিল কৰা হৈছে গুৱাহাটী আইজলৰ মাজৰ বিমান আমি পুনৰবাৰ জনাইছো যে ৰেমলৰ প্ৰভাৱ আৰু বেয়া বতৰৰ বাবে গুৱাহাটী বৰঝা বিমানবন্দৰৰ পৰা 10খনকৈ বিমানৰ যাত্ৰা বাতিল কৰা হৈছে আইজল গুৱাহাটী আৰু গুৱাহাটী আইজলৰ মাজত চলাচল কৰা ইণ্ডিগো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে একেদৰে বাতিল কৰা হৈছে গুৱাহাটী শিলচৰ আৰু শিলচৰ গুৱাহাটীৰ মাজৰ ইণ্ডিগো বিমানৰ যাত্ৰা গুৱাহাটী কলকাতা আৰু কলকাতা গুৱাহাটীৰ মাজৰ এলায়েন্স এয়াৰ বিমানৰ যাত্ৰা বাতিল কৰা হৈছে গুৱাহাটী আইজলৰ মাজৰ এলায়েন্স এয়াৰ বিমানৰ